পাৰে? অফিচটো খুলি থৈছে যেতিয়া মানুহবোৰতো অফিচৰ কামত ইয়ালৈকে আহিব, আৰু চৰকাৰে এইবোৰ অফিচ এনেই দৰমহা ল'বলৈকে খুলি থোৱা নাইতো। হেৰা, বাপেকৰ পিছত পুতেকে পায়, বাপেকক অভাৰটেক কৰি নাতিনীয়ে পাব, সেইটো কিবা কথা হ'ল নেকি? কিনো ৰাজনৈতিক নেতা নিচিনাকে কথাবোৰ কৈছে, কি অভাৰটেক? দেউতাই যি কৰিছে ভালেই কৰিছে, মুনৰ নামত দিছে ঠিকেই আছে, আপোনাৰ নামত দিলে কেইদিনমানৰ পিছত এনেও মুনৰ নামত দিবই লাগিব। এইটো যে দেখিছ বেল বুলি কয়, বুঝিছ? এইটো এনেদৰে টিপি দিলে বহি যায়, তেতিয়া ভিতৰত শব্দ হয় আৰু ভিতৰৰ মানুহে বাহিৰত কোনোবা আছে বুলি গম পায়। অঁ হ'ব দে, মোক শিকাব নালাগে, আজিকালি আমাৰ গাঁও ঘৰে ঘৰে বেল হৈছে। ঐ, দুৱাৰখন বন্ধ কৰি থৈছে, কোনো ওলোৱা নাই যে। এই আহিব ৰ, ভিতৰত মানুহবোৰে কিবা কাম কৰি আছে যেন পাইছো। অ' বটি, এইবোৰ যে ঘৰ দেখিছ, এই সকলোবোৰ আমাৰ মালিকা দেই। অঁ, ইমানবোৰ ভাগ হ পাই বৰ ধনী চাগে নহয়নে? ঐ, ল'ৰা পোৱালী আছেনে নাই? আছে, ল'ৰা এটা, ছোৱালী এজনী। অঁ, ল'ৰা পোৱালীটো ডাঙৰ নে ছোৱালীজনী? ডাঙৰ, ছোৱালীজনীক বিয়াও দিছে, ইয়াতে আছে সি। ৰ, ইমান দেৰি হ'ল ওলাই অহা নাই যে, বজাই দিছো। ঘৰটো ভাঙি দেখোন ধূপ পাং পাং কৰিলে। নতুন বিল্ডিং চিল্ডিং বনাব যেন পাইছো। মাথা এটা মৰাই ভাল, ইয়াৰ ভঙা ইটাবিলাক ক'ৰবাত পেলাব পাৰি নেকি, তাৰে ধান্দা এটা লগাব লাগে। কিহে কেওদা, কি কৰি আছে ইয়াতে? এই কাম চলি আছে, তাকে চাবলৈ কৈছিলে, চাই আছো। বাপৰে বাপ, আপোনাক বহুত দিন দেখা নাই, ক'ৰবাত গেছিল নেকি? নকব হে কলিতা, কিমাননো ইয়াত থাকিম, সেইকাৰণে অলপ ফুৰি আহিলোঁ। চিমলা, মচুৰী, নাইনিতাল এইবিলাকলৈ গৈছিলোঁ। কি, চিমলা মচুৰীত আপুনি গেছিল? কি হ'ল, ৰিয়েকশ্যনটো বেলেগ ধৰণে দিলে যে, মই কি সেইবিলাকলৈ যাব নোৱাৰোঁ নেকি? বুজিছে কলিতা, পুলিচ ছুইজাৰলেণ্ড, পেৰিছ, লণ্ডন এইবিলাকত যাম বুলি ভাবিছিলোঁ, এই কুঁৱলীৰ কাৰণে ট্ৰেইনবিলাক যে বন্ধ কৰি দিছে। কি কহে কেওদা, লণ্ডন পেৰিছক ট্ৰেইনেদি যাব পাৰি? অঁ পাৰি পাৰি পাৰি, অলপ খালি দীঘলীয়া হয়। এই মণিপুৰেদি এনেকৈ বেকা বেকিকৈ গৈ থাকিব লাগে যে, মণিপুৰত আকৌ উত্তপ্ত পৰিস্থিতি হৈ আছে নহয়। যাম, অহা মাহত যাম, এতিয়া অলপ ঠাণ্ডা পৰিছে নহয়, অলপ গৰম আহক। অ' কিহে কেওঁ, কেতিয়া আহিল? বৰদা, কেওদাক দেখা নাই, মৌচুমী, নাইনিতাল এইগিলাখন বোলে ঘূৰি আহিলাক। কি কথা কয়হে কেওঁ, আপুনি আপোনাৰ পুৰণা ঘৰলৈহে গৈছিল, এইবোৰ মুচৰি চুচৰি কেতিয়া গ'ল? কেওদাৰ কথাই বেলেগহে, লণ্ডন পেৰিছকো যোৱাৰ কথা আছিল, ট্ৰেইন বন্ধ কাৰণে। কি, অ হয়নে? হেৰি কেওঁ, দিন দুপৰতে আপোনাৰ এইবোৰ ফাঁকি মাৰিবলৈ বেয়া নালাগিল হে, তাকো এই চিনাকি মানুহ দুটাৰ আগত। এই নহয়, নগ'লেও মানে গৈ ভাল লাগেতো, মই মানে অহা মাহত যোৱাৰ আশা এটা আছে আৰু। এৰা, মাছ খাব নাপালে কি হ'ল, এই ডাঙৰ মাছৰ ফটো এখন আগত লৈ ভাতকেইটা খাই থাকিলে মনটোও ভাল লাগে দিয়কচোন, কি কয়? মই আপুনি যোৱা বুলি ভাবিছিলো, আপুনি যোৱা শুনি মোৰ মনটো বিৰাট ভাল লাগিছিল, আপুনি জাগাত থাকি দিব পাৰে দক, আৰু মই আহোঁ দক, মোৰ ডিউটিক লৈ দেৰি হৈছে, আহোঁ। বলক, এনেকৈ কথা পাতি পাতি মুচৰি চুচৰি গৈ থাকো, হোৱাটো হৈ গ'ল, খুচৰি থাকিব নালাগে। বলক, এ বজাৰ আছো হয়, কাৰেণ্ট আছে বা নাই? এই ৰ, ময়ে যাওঁচোন মাতিবলৈ। অ গৃহস্থ আছেনে? দুৱাৰ মুখত আলহী ৰৈ আছো, ইয়াত কাৰণেহে এনেকে ৰৈ আছো, গাঁৱত হোৱা হলে গিৰগিৰাই ভিতৰলৈ সোমাই গ'লো। এই ৰহ, আহিব নহয়। কোন? অ তো, অ এখেত কোন? মালিকা দা, এ মোৰ বটি, চিনাকি হবলৈ আহিছে। হ' বটি, এ আমাৰ ভাড়া ঘৰৰ মালিক আকৌ। ইয়ে হয়, এ আছোন ডেকা মানুহ। ডেকা মানুহ, মই ডেকা মানুহ, মই সৰুৰে পৰা দেখা মানুহ, ডেকা মানুহ। হেৰা শুনিছা, কি কৈছে শুনিছা? হা, অ ভাল কথা কত শুনিবা, এনেকুৱা ধৰণৰ পজিটিভ কথা ওলালে কাণত তোলা সোমাই থবা হা। আচ্ছা হেৰি নহয় পেহীটি, খুৰী টিম মাহী, এই কিবা এটা
আচ্ছা আপুনি বাৰু সচাই কৈছেনে? নহয় মানে ভাগৰ মালিক বুলিলে আৰু এই ধুতি পাঞ্জাবী পিন্ধা বুঢ়া মানুহ যেন লাগে। কৃষ্ণ বাও নহয়, হয় এই ল'ৰা পোৱালীটো তাত ফুৰিবলৈ আহিলো। ল'ৰা পোৱালী পোৱালী আপোনাৰ পোৱালীটো পিছে বেছ শকটাব। শুনিছা হেৰি, এতিয়া ভিতৰলৈ যাওক, মোৰ পৰিবাৰ আৰু ছোৱালী আছে। আৰু শুনি যা, ভালদৰে খুৱাই বুৱাই পঠিয়াবা, কিন্তু একেবাৰে ভালদৰে খাই বৈ যাব দেই ডেকা ল'ৰা। মালিকাদেউ বৰ ভাল পাইছে পাই, বল ভিতৰলৈ বল। কৃষ্ণ কৃষ্ণ দেউতা ঈশ্বৰ, মই হাতী মুৰি আনি দেউতা ঈশ্বৰ, মই সেৱাহে জনাইছো। এই সেৱা জনাইছা বুজি পাইছো ৰবা, মানুহজনী উঠা, কিয় নেকি বেকা হৈ আছা, হে ৰবা ভয় খুৱাই দিবা নেকি? ৱা, ইয়াত আকৌ ভয় খাব লগা কি কথা আছে? ইমান কম ধাতুৰে গঢ়া মানুহ বুলি ভবা নাই নহয়, আমাৰ হাতীমূৰীয়া ঘৰৰ মানুহ চব সাহসী। মোৰ ধাতুৰ সমস্যা আছে, জানো পাই কিনো খিনখিনাই আছে। অ পাই তয়ে কথা পাত পাই, মই একো বুজি নাপাওঁ দেই এইবোৰ। ককা বেয়া নাপাব, বৌতি গাঁৱৰ মানুহ যে, কথাবোৰ লোক ঢাককে ক'ব নেজানে, বেয়া নাপাব ককা। এ ময়ো গাঁৱলৈ মানুহ, বাট আই এম নট আনচি ভিলাই। বাই দা বাই, কি কাম আছিল? ৱা কি মানুহ, ফুৰিবলৈ আহিছো আকৌ, এনেকে থিয়কাই থিয়কাই আলহী কথা সুধি থাকে নেকি? অ'কে ডেন চিট ডাউন বহ। বাৰু মই মাতি দিছো ৰব, কাৰো সময় নাই। আৰে বোৱাৰী মাজনী, আই শুনি নাই, আলহী আহিছে। কিয় হাতীমূৰীয়া মাক, আকৌ হাতীমূৰীয়ানী আহিছে? ৰহ মাতিছে নহয়। মোক ধাতু আছে বুলি কয়, মোৰ পাৱাৰ দেখা নাইতো, লেডিজ হ'ব নালাগিছিল, দেখুৱাই দিলো এখন। পাউডাৰ পাউডাৰ কৰি গ'ল যে, মোৰ মুখত ঘঁহা পাউডাৰবোৰ ওলাই আছে নেকি? অ এই ৰহ, তোক কোৱা নাই, হেৰি পিকনিকৰ কথা নুলিয়াব দেই, যোৱাবাৰ যি কৰিলে কৰিলে, এই বাছখনৰ ওপৰত উঠি যিহে নৃত্য, বা মানুহবোৰে ইমান ফিচিঙা ফিচিং কৰিছিল। হেৰি পিকনিক বুলি ক'লে সেইখিনি থাকিবই, শান্ত শিষ্টকে পিকনিক খাবলৈ নাজায় নহয়, সেইবিলাক কৰিবলৈ ধৰ্মস্থানলৈ যাব লাগে। তথাপি পেণ্টত সৰু পানী চোৱা নিচিনাকৈ খাব নালাগে। হেৰি এইটো কিন্তু আপোনালোকে মিছা বদনাম দিছে দেই, পানীহে পৰিছিল, বিশ্বাস কৰক, আপুনি দেখোন গোন্ধিও চাইছিল। অ' আপোনাৰ ক'ত মনত থাকিব, আপোনাৰ অৱস্থা মোতকৈ বেয়া আছিল, কিমান বাৰ বমি কৰিছিল, চবৰ লগতে কাজিয়া, সেইবাবেতো এইবাৰ নাযাওঁ। সঁচাই দেই বৰ লাজ পালোঁ, এওঁতো মোক বহুদিনলৈ মদাহী বুলিয়েই মাতিছে। অঁ বৰানীক এবাৰ কথাটো ক'ব লাগিব। খবৰদাৰ খবৰদাৰ বুলি কৈছোঁ দেই, নক'ব এইবোৰ কথা, এনেও মনত পৰা নাই, পইচা পাতিও নাই, মন চন ভাল নহয়। ঠিক আছে আপুনি যাব, মই যাওঁ। কিয় নুলিয়াম হে, কিয় নুলিয়াম, উলিয়াম, এটা দিন বাহিৰত খাব লাগে, মনটো মুকলি হয়, কাকুতিৰ লগত কথা পাতিব লাগিব। আৰে ফ্ৰীতে এসাঁজ খাবলৈ কাৰ মন নাযায় হে? ঠিক আছে আপুনি যাব। অঁ কথা পাতি পাতি এইখিনি পালোহি, ইফালে পুৰণা আইতাখিনি কোনোবাই লৈ যাব নেকি আকৌ, তাৰে মাথা মাৰোঁ। অ' হাতীমূৰীয়া, এয়া তোমাৰ মা ন? অঁ বৌতি, মানে মাক নহয়, নহয় অ' মাকক বহুত ধৰণে মাতে, কিছুমানে আই বুলি মাতে, কিছুমানে বৌতি বুলি মাতে, কিছুমানে আকৌ আইতা বুলিও মাতে, আৰু এতিয়া মামা মামী, আৰু কিছুমানেতো আম্মা বুলিও মাতে। এইবোৰ কথা শিকিব লাগে বুজিছ নাই, আপোনালোক আহিলে বুলি গমহে পালোঁ, কিন্তু মাতে খাৰু দিবলৈ যাব পৰা নাই, ভাল নহয়নে? কাম বুজিছে, বহুত কাম। হ'ব দিয়ক, এই বয়সতে ইমানবোৰ কাম কৰিব পাৰিছে, আমাৰ ল'ৰালৈ এতিয়ালৈকে বিয়াই পাতিব পৰা নাই, আপুনি ছোৱালী বিয়া দিও নাতি মুখ দেখিলে, ইমান মৰম লগা ছোৱালী। আইটি অ' এনাই ঘৰত কেনেকুৱা পাইছা? এনাই কোন এনাই? ইঅ' বৌতি তই ভুল কৈছ, এই ৰ তই আগতে কোৱা হ'লে এই খুমা কেইটামান আৰু লুজেন দুটামান লৈ আহিব পাৰিলোহেঁতেন। আইটি অ' বেয়া নাপাবা দেই। নহয় মানে আপুনি এইখন খেলি মেলি কৰিলে নহয়, মই মানে এই মাকহে, আইতা কেতিয়াও হোৱা নাই। ইঅ' তাৰমানে এইজনীয়ে ল'ৰা পোৱালীজনী,
বোৱাৰী মানুহ বুলি ধৰিব পৰা নাছিলো নহয়, ফুট লগোন একোৱেই নাই দেখোন। তাৰমানে মোক মোৰ মানুহবোৰে কি বুলি ভাবেনো, মোক দেখি ধৰিব নোৱাৰি নেকি? ইঅ, বেয়াই পালে নেকি? মই ধৰিবই পৰা নাছিলো নহয়। নাই নাই, একো নহয়, হ'ব দিয়ক, আপুনি অকণমান বহকচোন, মই চাহ একাপ আনো। অহ মালিকিনী বাইদেউ, হ'ব দিয়ক, আজি নালাগে, ভাত খাব সময় হৈ গ'ল যে, এনেও আমাৰ বটি ভোকটো অলপ বেছি। হয় নেকি? ঠিক আছে বাৰু, মই এদিন মাতিম আপোনালোক ভাত খোৱাকে আহিব। আছেই যেতিয়া, আৰু চিন্তা নাই। অঁ, এইবাৰ লোৱা বিয়া পাতিহে যাম, ভাল ছোৱালী পালে বল, পিছত কথা পাতিবি, বল ভোক লাগিছে, ভাতকেইটা পাই দিবি, বল বল বল। আহিছোহে, নালাগে, আগতে ভাতকেইটা পাই দিবি, মোৰ ভোক লাগিছে। এই চাগে ভিতৰত একদম গৰম হৈ আছে, কি কৰিবি, মই সদায় কওঁ সৰু হৈ থাকিলে এনেকুৱাই হ'ব, কিন্তু এই মানুহজনীয়ে মোৰহে বয়সটো বৰ বেছি বঢ়াই দিলে। লম বুইছা, কথা পাতা, মই এদিন চাই আহিম। হয় নেকি? আংকেল নহলে কালিলৈকে চাই আহক। এনেকে যে সোমাই আহিলি কি হ'ব? এই ইমাৰজেন্সি, আৰ্জেণ্ট। বাথৰুম খাই ভালে আছে? দে তেৰি, বাথৰুম নহয়, চুৰ ধৰা পৰি। হয় নেকি? অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়াইছে জিঅনি S6S, মাই এয়াৰটেল ভেলু, নিহাৰ জেচমিন, হকিন্স প্ৰেচাৰ কুকাৰ, আনৱান্টেড 21 ডেইজ, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, অটল অটো, নেৰোলেক সুৰক্ষা, ৱাইল্ডষ্টোন কোড, আইডিয়া 4G, অফিচাৰ চইচ ব্লু, চেলুট টমান টাহে, হিমালয়া ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ, TVS আপাচি RTR আৰু চাইকেল পিয়ৰ আগৰবাতি। কেওট আংকেল, ভালে আছে? আছো আৰু, আমাৰনো কি, বা নতুন চাকৰি তাকৰি কৰি একদম ফুটনি হৈ গ'ল নহয়, দেখাই নোপোৱা হ'ল দেখোন। নক'ব আৰু, বুজিছানে, ঘূৰোতে ঘূৰোতে মাথা চাথা গৰম হৈ গৈছে। তুমিহে ঝামালাখনত সোমাই লৈছা, আগতে বিন্দাছ খাইছিলা, শুইছিলা, পিন্ধিছিলা, এই ধুনীয়া স্কুটাৰখন লৈ য'ত ত'ত ঘূৰি ফুৰিছিলা, এই অঞ্চলটোত তোমাকে দেখিবলৈ ভাল লাগে স্কুটাৰখনৰ ওপৰত, হা? কি দৰকাৰ আছিল, হা? ঘৰখনৰ এটাই ল'ৰা, বাপেৰক দম দি ধুনীয়াকৈ খাই থাকিব পাৰা, কাকতিৰ কিহৰ পইচাৰ অভাৱ, তথাপিও নিজৰ উপাৰ্জন। অৱশ্যে অনবৰতে লোকৰ খাই ফুৰাবোৰে কি বুজিব? হেৰা, ইমান চাল দিব নালাগে, কালি চাৱাল হৈ পৰহি গান গাব নালাগে। কি কয় কওক, মোৰ হাতত সময় নাই, তাৰমানে গাড়ীৰ কাষ্টমাৰ বিচাৰি ঘূৰি ফুৰিছোঁ, এনেই কথা পাতি সময় নষ্ট কৰিব নোৱাৰোতো। এই ৰবচোন, ৰব, গাড়ী বিক্ৰী কৰা মানুহ? হয়, মই ল'ম গাড়ী। আংকেল, সঁচাকৈ গাড়ী কিনিব নেকি কওক? নহয় মানে, ৰবচোন, জঁপিয়াই উঠিলা যে, কি মই গাড়ী কিনিব নোৱাৰিম? হয়ৰা, চাকৰি কৰোঁ, চৰকাৰী চাকৰি, হয়তো নতুন পে'মেণ্ট লাগি আছে, পইচা থ'বলৈ জেগা নাইকিয়া হ'ব, তোমাৰ নিচিনা গাড়ী বিক্ৰী কৰা ফেৰি অলা বুলি ভাবিছা নেকি? নাই ভবা, অ'কে আংকেল, গাড়ী এখন লৈ লওক, মই দিম, একেবাৰে সস্তাতে দিম, ভালৰ ভালখন দিম। কিমান পৰিব বাৰু? আপোনাৰ 3,00,000 পৰিব। 3,00,000? হেৰা, 20,000 কথা পাতা, যদি হয় আজি লওক, 20,000 দিছোঁ আৰু নক'বা। চাওক আংকেল, 20,000 মানে আপুনি গাড়ীখনৰ চকাকেইটাও কিনিবলৈ নাপায় নহয়। হয় নেকি? ল'ম বুইছা, কথা পাতা, মই এদিন চাই আহিম। হয় নেকি? আংকেল নহ'লে কালিলৈকে চাই আহক। হ'ব দিয়া, লৈ পেলাওঁ। ঠিক আছে, তেতিয়াহ'লে কালিলৈকে চাই আহিম, কালিলৈকে, কিন্তু মই আপোনালোকৰ ঘৰলৈ আহিম, আপোনাক মই নিজেই লৈ যাম, ঠিক আছে? অ' আংকেল, ইউ আৰ ৰিয়েলি, ইউ আৰ গ্ৰেট, ইউ আৰ গ্ৰেট। কালিলৈ আহি আছো দেই, মই কাগজ পত্ৰবোৰ ঠিক কৰোঁগৈ অফিচত। 17, 18, হ'ব। চিটি বাছত অহা যোৱা কৰাটো মহা সমস্যা হৈছে দেই, বাছখনত অকল মতা মানুহ থাকিলে একো অসুবিধা নাই, এই মাইকী মানুহ থাকিলে মহা সমস্যা। কেনেবাকৈ যদি ভুলতে গাটো লাগি গ'ল, বাপ ৰে বাপ, যেনেকৈহে ক'ব, এনেকে যে সোমাই আহিলি কি হ'ব? এই ইমাৰজেন্সি, আৰ্জেণ্ট। বাথৰুম খাই ভালে আছে? দে তেৰি, বাথৰুম নহয়,
চুর ধরা পড়িম হয় নেকি কত চুর কি চুর কোনা চুর করলে কত চুর কি আপনি স্প্রিংগত জপেই থাকার দরে কথা কই আছে এনুক আধার দেশত চুর বিচারি আইলে ভয় না লাগিব নেকি হ দেতেরি মুদ্দে জুরু চুরর কথা কইছো ও তো ড্রেসর চুর কি হল একা কথাটা আপনি মোর গাতু গন্ধে সাকছন তাই ইমান গেলা গন্ধাছে কি গন্ধিব লাগে আপনি এই শার্টটু গন্ধে সাকছন অ গন্ধলি কি হল কি বাটা গন্ধ পাইছেন আপনি অ সেন্টর গন্ধটা পাইছো সে এই গুণটো তোমার চিনাকি চিনাকি যেন লাগিছে মোরও চিনাকি চিনাকি লাগছে এই চেনটো মই ল নাই তো আজিক লাগি মই এনা হেন চেন লয় নাই মোরে ডেজু জুনি শুরু করছি সিয়ে এই চেনটো ব্যবহার করছি আন পাও আচ্ছা আচ্ছা তই খাটাং নে কিন্তু গুণটো মোর চিনাকি চিনাকি কিয় লাগিছে এক সেকেন্ড রব আই আছো যিমান ডাঙাৰে ক্রিমিনেল নহওক এটা নহয় এটা ক্লু এৰি থৈ যাবই এই দুপকে মোৰ দেজুৰ কৰিছে সেইটো খাটাং এতিয়া সি ধৰা পৰিলাক নহয় এতিয়া অকণমান সময় অলপ আৰামকে বহো দেই কিমান কাম কৰিবা আৰু হ'ল বুলি কি হল আকৌ চাহৰ কথা নকব দেই আপুনি অফিচৰ পৰা অহাৰ পাছত সবকে চাহ তাহ দি মই আজৰি হৈ আহিছো দুই তিনি ঘণ্টালে মোক একদম পাকঘৰত সোমাবলৈ নকব মই কৈ দিলো আপুনিয়ে কওক বা দেউতাই কওক একদম নহব চাহ বনাব নালাগে কাম এটা কৰাচোন না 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 একো কাম কৰিবলৈ নকব দেই মই একো কাম কৰিব নোৱাৰো এতিয়া ওহো শুনাচোন এই ড্ৰেছযোৰ গুন্ধিছোঁ কলিতা পুলিচৰ ড্ৰেছ কলিতা পুলিচৰ ড্ৰেছযোৰ আকৌ মই কেলে গুন্ধিছাম বাৰু বুলিয়া হৈছে নেকি আপুনি অসভ্য নেকি ওহো ডাঙৰ কথা এটা হৈছে গুন্ধি চোৱাচোন শুঙা চোৱা কিবা এটা চেণ্টৰ গোন্ধ পাইছা পাইছো অলপ অলপ গোন্ধ এটা আছে তুমি লোৱা চেণ্টৰ গোন্ধ আৰু ইয়াৰ গোন্ধ একে হয় নে নহয় হয় নেকি হয় জানো কিন্তু কিবা টেঙা টেঙা এটা গোন্ধহে একেই গোন্ধ ওহ কমলা তুমি এনেকুৱা এনেকুৱা তুমি তুমি গোন্ধ গোন্ধ তুমি মই কেতিয়াও ভাবা নাছিলো কৈ থৈ গ'ল নোৱে আৰু জানো পাই কি নকয় জানো বুজি চুজি নাপাওঁ আন্টি আপোনালোক কিন্তু কেওটাংকেলৰ আগত চব ফ্লপ মই কৈলো চব ফ্লপ মই ভবা নাছিলো কেওটাংকেল এনেকুৱা এজন মানুহ আন্টি ভালে তই পাগলা হৈছা নেকি আরে পাগলা নহম কিয় আন্টি আপোনালোক কিন্তু কেওটাংকেলৰ আগত সব ফ্লপ মই কৈলো সব ফ্লপ মই ভবা নাছিলো কেওটাংকেল এনেকুৱা এজন মানুহ বাহ মানিল স্যালুট জিন্দাবাদ কেওটাংকেল হে রসুর কি হলো কেওটার কথাটো ভালকে কচুন সাউক মই ভাবিছিলো ইয়াত যদি গাড়ী ল'ব পৰা মানুহ আছে আপুনি বৰা আংকল শর্মাদা দত্তদা কিন্তু কোনেও ল'ব নোৱাৰিলে এতিয়া কোনে ল'ব জানে আপোনালোকে ভাবিব নোৱাৰা মানুহ জানে মানে কেওটাংকেলে মোৰ লগত কালিলৈকে গাড়ী চাবলৈ যাব কেওতে গাড়ী ল'ব ঐ তই সঁচা কথা কৈছা না আশা সঁচা কৈছো আন্টি চাওক আপোনালোকৰ মুখৰ আগেৰে কেওটাংকেলে কেনেকে গাড়ীৰে চাটকে ধূলি উৰুৱাই থৈ গুচি যায় ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি
ভাড়া ঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়ালে জিঅ'নি এছ ছিক্স এছ মাই এয়াৰটেল ভেলু নিহাৰ জেচমিন হকিন্ছ প্ৰেচাৰ কুকাৰ আনৱান্টেড টুৱেণ্টি ওৱান ডেইজ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোড আইডিয়া ফ'ৰ জি অফিচাৰ চইচ ব্লু চেলুট মান তাহে হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ টি ভি এছ আপাচী আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবত্তি।